আজিকালি গান শুনা মানুহৰ সংখ্যা কমি গ'ল। আপোনালোকে চাবচোন গানৰ ধাৰাবিলাক, গান শুনা মানুহৰ সংখ্যা কমি গ'ল। বিহু মঞ্চত গান গালে চিঞৰটোহে বেছি হয়, গানটোনো কি গাইছে সেইটো পিছতহে গম পায়। মানে কিবা এটা বাজিলে অকল চিঞৰে আৰু, গানটোত কথাখিনি কি সেইটো কোনো নুশুনে। এই গানবিলাকৰ কথাবিলাক ইমান ধুনীয়া আছিল, কাৰণ বৰেণ্য ব্যক্তিসকলে গান লিখা গান এইবিলাক। যোনে দিশত নাচিছে আকৌ ঘৰত আহিছে, আচুৰ্যক চিনাকি হোৱাৰ আগতেই, কাৰণ মনটোৰ লগতহে মোৰ এটা খুব সম্পৰ্ক আছে। এই গোলাঘাটৰ মানুহ আছে কাৰণে কৈছোঁ আৰু, কাৰণ ইয়াৰ ই মই যেতিয়া জীৱনৰ প্ৰথম ষ্ট্ৰাগল কৰিবলৈ আহিছোঁ, আমি দুটাই ষ্ট্ৰাগল কৰিছোঁ ইয়াতে গুৱাহাটীত বহুত। তাৰপিছত ই বেগ গোলাঘাট গুচি গ'ল, মাষ্টৰ চাকৰিত সোমালে, তাৰপিছত ঠাইটো মানে ভায়েকক দি গুৱাহাটীত পাৰিছিল। তো আজি ইয়াৰ গান শুনাৰ প্ৰাধান্যটো বেছি আছে, তো সেইকাৰণে কৈছোঁ ইয়াৰ গান শুনি। তো এই গীতটি মোৰ খুব প্ৰিয় গীত। Thank you.
বাহিৰত আছে, চাকৰি কৰিছে, কোম্পানীয়ে হওক বা ডিফেন্সতে হওক পুলিচতে হওক, সি মানে আশা কৰিছে অহা মাহৰ পহিলাতে ঘৰলৈহে যাম, বহুদিনৰ মূৰতে ধনটোকে দেখা পাম। সেই গাঁৱৰ ভালপোৱা ছোৱালীজনী কৈছে যে বহুদিনৰ মূৰত তাই মুখখন দেখিলো। অহা মাহৰ পহিলাতে ঘৰলৈহে যাম, বহুদিনৰ মূৰতে ধনটোকে দেখা পাম, আগলোৱা মৰমে মোৰ হিয়া দহিছে, আকৌ শৰত আহিছে আঘোণ পালেহি ধন, পথাৰে ঐ মাতিছে মোক, অহা মাহৰ পহিলাতে ঘৰলৈ।